যোৱাবাৰ আমি 7খন পাইছিলোঁ 2017 চনত আমি ইয়াতে 7খন পাইছিলোঁ এবাৰ আমাৰ বাঢ়ি গ'ল যোৱাবাৰ আমি মেজৰিটি পোৱা নাছিলোঁ এবাৰ আমি মেজৰিটি পালোঁ গতিকে যিসকলে যোৱাবাৰৰ ৰিজাল্টটো মনত ৰখা নাই 2017 তেওঁলোকে এইটো শুনি ভাল পাব যে যোৱাবাৰ আমাৰ মেজৰিটি আছিলে 10খন আমি পাইছিলোঁ 7খন আৰু এইবাৰ আমি নিজে মেজৰিটি হ'লোঁ গতিকে আমাৰ ক্ৰমাগতভাৱে আমাৰ ফলাফলবিলাক যে ভাল হৈ আহিছে সি প্ৰমাণ কৰিছে আৰু যোৱাবাৰ একচুৱেলি আমি মেজৰিটিলৈকে যাবই পৰা নাছিলোঁ যোৱাবাৰ আমি 7খন পাইছিলোঁ 2017 চনত আমি ইয়াতে 7খন পাইছিলোঁ এইবাৰ আমাৰ বাঢ়ি গ'ল যোৱাবাৰ আমি মেজৰিটি পোৱা নাছিলোঁ এইবাৰ আমি মেজৰিটি পালোঁ গতিকে যিসকলে যোৱাবাৰৰ ৰিজাল্টটো মনত ৰখা নাই 2017 তেওঁলোকে এইটো শুনি ভাল পাব যে যোৱাবাৰ আমাৰ মেজৰিটি আছিলে 10খন আমি পাইছিলোঁ 7খন আৰু এইবাৰ আমি নিজে মেজৰিটি হ'লোঁ গতিকে আমাৰ ক্ৰমাগতভাৱে আমাৰ ফলাফলবিলাক যে ভাল হৈ আহিছে সি প্ৰমাণ কৰিছে আৰু যোৱাবাৰ একচুৱেলি আমি মেজৰিটিলৈকে যাবই পৰা নাছিলোঁ যোৱাবাৰ আমি 7খন পাইছিলোঁ 2017 চনত আমি ইয়াতে 7খন পাইছিলোঁ এইবাৰ আমাৰ বাঢ়ি গ'ল যোৱাবাৰ আমি মেজৰিটি পোৱা নাছিলোঁ এইবাৰ আমি মেজৰিটি পালোঁ গতিকে যিসকলে যোৱাবাৰৰ ৰিজাল্টটো মনত ৰখা নাই 2017 তেওঁলোকে এইটো শুনি ভাল পাব যে যোৱাবাৰ আমাৰ মেজৰিটি আছিলে 10খন আমি পাইছিলোঁ 7খন আৰু এইবাৰ আমি নিজে মেজৰিটি হ'লোঁ গতিকে আমাৰ ক্ৰমাগতভাৱে আমাৰ ফলাফলবিলাক যে ভাল হৈ আহিছে সি প্ৰমাণ কৰিছে আৰু যোৱাবাৰ একচুৱেলি আমি মেজৰিটিলৈকে যাবই পৰা নাছিলোঁ যোৱাবাৰ আমি 7খন পাইছিলোঁ 2017 চনত আমি ইয়াতে 7খন পাইছিলোঁ এইবাৰ আমাৰ বাঢ়ি গ'ল যোৱাবাৰ আমি মেজৰিটি পোৱা নাছিলোঁ এইবাৰ আমি মেজৰিটি পালোঁ গতিকে যিসকলে যোৱাবাৰৰ ৰিজাল্টটো মনত ৰখা নাই 2017 তেওঁলোকে এইটো শুনি ভাল পাব যে যোৱাবাৰ আমাৰ মেজৰিটি আছিলে 10খন আমি পাইছিলোঁ 7খন আৰু এইবাৰ আমি নিজে মেজৰিটি হ'লোঁ গতিকে আমাৰ ক্ৰমাগতভাৱে আমাৰ ফলাফলবিলাক যে ভাল হৈ আহিছে সি প্ৰমাণ কৰিছে আৰু যোৱাবাৰ একচুৱেলি আমি মেজৰিটিলৈকে যাবই পৰা নাছিলোঁ যোৱাবাৰ আমি 7খন পাইছিলোঁ 2017 চনত আমি ইয়াতে 7খন পাইছিলোঁ এইবাৰ আমাৰ বাঢ়ি গ'ল যোৱাবাৰ আমি মেজৰিটি পোৱা নাছিলোঁ এইবাৰ আমি মেজৰিটি পালোঁ গতিকে যিসকলে যোৱাবাৰৰ ৰিজাল্টটো মনত ৰখা নাই 2017 তেওঁলোকে এইটো শুনি ভাল পাব যে যোৱাবাৰ আমাৰ মেজৰিটি আছিলে 10খন আমি পাইছিলোঁ 7খন আৰু এইবাৰ আমি নিজে মেজৰিটি হ'লোঁ গতিকে আমাৰ ক্ৰমাগতভাৱে আমাৰ ফলাফলবিলাক যে ভাল হৈ আহিছে সি প্ৰমাণ কৰিছে আৰু যোৱাবাৰ একচুৱেলি আমি মেজৰিটিলৈকে যাবই পৰা নাছিলোঁ